আচৰিত নহ'ব। নিৰ্বাচন আৰু পিঁয়াজৰ মাজৰ সম্পৰ্কই আপোনাক আচৰিত কৰি তুলিব, কাৰণ উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি মধ্যপ্ৰদেশৰ নিৰ্বাচনী বিষয়াই ব্যৱহাৰ কৰি লৈছে পিঁয়াজ, কাৰণ পিঁয়াজ ব্যৱহাৰ কৰিলে কম হয় গৰমৰ প্ৰকোপ। প্ৰতিগৰাকী নিৰ্বাচনী বিষয়াই নিজৰ পকেটত ভৰাই লৈছে দুই এটাকৈ পিঁয়াজ। টেবুলত পিঁয়াজ থৈ এফালৰ পৰা কৰি গৈছে নিৰ্বাচনৰ কাম। চাওক কিদৰে নিৰ্বাচনৰ দায়িত্বত থকা কৰ্মচাৰীয়ে হাতে হাতে লৈছে একোটাকৈ পিঁয়াজ। নিৰ্বাচনৰ সময়ত ভাৰতৰ বিভিন্ন প্ৰান্তত দেখা গৈছে এনে অভিনৱ দৃশ্য। ব্যুৰো ৰিপৰ্ট, টাইম 8।